ছবিৰে প্ৰতিফলিত কৰাৰ চেষ্টা কৰিছে কাজিৰঙাৰ চিত্ৰশিল্পী তথা ভাস্কৰ পাপু ঘোষে। বাতৰিৰ মাজলৈ স্বাগতম। শ্ৰীৰামপুৰত 1 কোটি টকাৰ গাঞ্জা জব্দ হোৱাৰ শেহতীয়া খবৰ। এখন ট্ৰাকৰ পৰা জব্দ হৈছে গাঞ্জাখিনি। শিমুলতাপু আৰক্ষীয়ে জব্দ কৰিছে গাঞ্জাখিনি। আটক ট্ৰাকখনৰ চালক ৰাম বিশ্বাস, পিণ্টু মিশ ট্ৰাক। 72টা পেকেটৰ পৰা জব্দ কৰা হৈছে 800 কেজি গাঞ্জা। খবৰ শেহতীয়া, আকৌ এবাৰ জনাম। শ্ৰীৰামপুৰত 1 কোটি টকাৰ গাঞ্জা জব্দ হোৱাৰ খবৰ আহিছে। এখন ট্ৰাকৰ পৰা জব্দ হৈছে গাঞ্জাখিনি। শিমুলতাপু আৰক্ষীয়ে জব্দ কৰিছে এই গাঞ্জাখিনি। আটক কৰা হৈছে ট্ৰাকখনৰ চালক ৰাম বিশ্বাস আৰু হেণ্ডিমেন পিণ্টু মিশ ট্ৰাক। 72টা পেকেটৰ পৰা জব্দ কৰা হৈছে 800 কেজিকৈ গাঞ্জা। বৰ্ষাশ্ৰী বুঢ়াগোহাঁইৰ পষ্টত কমেণ্ট লিখি কাৰাগাৰৰ বন্ধ কোঠৰত সোমাল শিৱসাগৰৰ বালিপথাৰৰ বিতুমত চাংমাই। বৰ্ষাশ্ৰীৰ সৈতে ফেচবুকত কমেণ্টত কথা পতাৰ বাবে বিতুপনক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে। ইপিনে বৰ্ষাশ্ৰীৰ মুক্তিৰ পাছতে এতিয়া সৰ্বত্ৰ বিতুপন চাংমাইৰ মুক্তিৰ দাবী। বৰ্ষাশ্ৰীৰ ফেচবুক পষ্টত কমেণ্ট দি গ্ৰেপ্তাৰ, এতিয়া কাৰাগাৰতেই আছে এজন যুৱক। কোনে শুনিব বিতুপন চাংমাইৰ কথা? বিতৰ্কিত ফেচবুক পষ্টত সমৰ্থন কৰিয়েই জেলৰ ভাত খাবলগীয়া হৈছে শিৱসাগৰৰ এজন যুৱকে। 64 দিনৰ বন্দিত্বৰ অন্তত মুকলি আকাশৰ তললৈ আহিল বৰ্ষাশ্ৰী বুঢ়াগোহাঁই। কিন্তু এতিয়াও আমগুৰিৰ বিতুপন চাংমাইয়ে খাই আছে জেলৰ ভাত। বৰ্ষাশ্ৰী বুঢ়াগোহাঁইৰ ফেচবুক পষ্টত কমেণ্ট দিয়াৰ বাবেই আমগুৰি আৰক্ষীয়ে UPA এক্টৰ অধীনত গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ প্ৰেৰণ কৰিছিল বিতুপন চাংমাইক। আজি দুমাহ দিনে ল'ৰাটো ঘৰত নাই, খাওঁতে হওঁতে অনেকটা সময় মনত পৰে। গতিকে বহুত মনৰ হেৰি হৈ গৈছে। মাক দেউতাক আমি দুটাই অসুস্থ হৈ পৰিছোঁ চিন্তাত। গ্ৰেপ্তাৰ কৰিছিলে তেওঁ ফেচবুকত কিবা কমেণ্ট পোৱাৰ কাৰণে, সেই বুলিয়ে জানো আমি। এতিয়া বাকী একো নেজানো। আমিও দায়িত্ব ল'ম মাক দেউতাক হিচাপত, আমাৰ একমাত্ৰ ল'ৰা যাতে ঘৰলৈ অহাৰ পিছত আমি তেনেকুৱা বেয়া কামলৈ যাতে নাযায়, বা আলফা নিচিনা তেনেকুৱা বেয়া কামলৈ যাতে নাযায় আমি প্ৰতিশ্ৰুতি দিছোঁ। 23 বছৰীয়া বিতুপন চাংমাইৰ বিৰুদ্ধে গোচৰ ৰুজু কৰি আমগুৰি আৰক্ষীয়ে 120B, 121, 121A ছেকশ্যন, UPA 1013ৰ অধীনত গ্ৰেপ্তাৰ কৰিছিল। বৰ্ষাশ্ৰী বুঢ়াগোহাঁইৰ মুকলি হোৱাৰ পিছতেই বিতুপন চাংমাইৰ পিতৃ মাতৃয়ে মুখ্যমন্ত্ৰীক আহ্বান জনাইছে একমাত্ৰ পুত্ৰক মুকলি কৰি দিবলৈ। ভৱিষ্যতে সন্তানৰ দায়িত্ব লোৱাৰ লগতে নিষিদ্ধ ঘোষিত সংগঠনত যোগদান নকৰে বুলিও প্ৰতিশ্ৰুতি দিব তেওঁলোকে। পিছে বিতুপন চাংমাইৰ মুকলিৰ ক্ষেত্ৰত চৰকাৰে কি উত্তৰ দিয়ে তালৈ বাট চাব লাগিব। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। কভিডৰ পিছত এইবাৰ দেশত মাংকি পক্সৰ আতংক। কেৰালাৰ পিছত দেশৰ ৰাজধানী দিল্লীত চিনাক্ত হৈছে মাংকি পক্সত আক্ৰান্ত এজন লোক। এপৰ্যন্ত 4জনকৈ লোক মাংকি পক্সত আক্ৰান্ত হোৱাত শংকিত হৈ পৰিছে দেশবাসী। ভাৰতত বৃদ্ধি মাংকি পক্সত আক্ৰান্তৰ সংখ্যা। কেৰালাৰ পিছত দিল্লীত আক্ৰান্ত এজন। ভাৰতত মাংকি পক্সৰ আতংক। ইউৰোপত মাংকি পক্সে ভয়ানক ৰূপ ধাৰণ কৰাৰ পিছত ভাৰততো এজন এজনকৈ বৃদ্ধি পাইছে মাংকি পক্সত আক্ৰান্তৰ সংখ্যা। দিল্লীত আক্ৰান্ত হৈছে 31 বছৰীয়া এজন ব্যক্তি। বিদেশ ভ্ৰমণ নকৰা ব্যক্তিজনৰ দেহত ধৰা পৰিছে মাংকি পক্স ভাইৰাছ। এই পৰ্যন্ত ভাৰতত মাংকি পক্সত আক্ৰান্তৰ সংখ্যা 4জনলৈ বৃদ্ধি। দিল্লীত আক্ৰান্ত ব্যক্তিজনৰ তেজৰ নমুনা নেশ্যনেল ইনষ্টিটিউট অৱ ভাইৰলজিত পৰীক্ষাৰ পিছতে নিশ্চিত হয় মাংকি পক্সত আক্ৰান্ত হোৱাৰ কথা। ইতিপূৰ্বে কেৰালাত 3জন লোক মাংকি পক্সত আক্ৰান্ত হৈছিল। ভাৰতত মাংকি পক্স ভাইৰাছ পৰীক্ষাৰ বাবে 16টা পৰীক্ষাগাৰ আছে। 2টা পৰীক্ষাগাৰ স্থাপন কৰিছে কেৰালাত। অৱশ্যে ভাৰতত এতিয়াও ই ভয়ংকৰ ৰূপ ধাৰণ কৰা নাই, সেয়ে শংকাৰ কোনো কাৰণ নাই বুলি জানিবলৈ দিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে। পশ্চিমীয়া দেশসমূহত ব্যাপক হাৰত আক্ৰান্ত হৈছে মাংকি পক্স। সাৱধানতা অৱলম্বনে মাংকি পক্সৰ সংক্ৰমণ ৰোধ কৰিব পাৰিব। এই পৰ্যন্ত সমগ্ৰ বিশ্বৰ 75খন দেশৰ 16,000তকৈ অধিক লোক আক্ৰান্ত হৈছে। আফ্ৰিকাত 5জনৰ মৃত্যু হৈছে বান্দৰ পক্সত। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ছুপাৰ প্ৰাইম 18ত পলকতে চাওঁ আহক ৰাজ্যৰ কেইবাটাও খবৰ।
দিল্লীত বিজেপি শাসিত সকলো ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ বৈঠক প্ৰধানমন্ত্ৰীৰ অধ্যক্ষতাত দিল্লীত বিজেপিৰ মুখ্য কাৰ্যালয়ত বৈঠকৰ আয়োজন কৰা হৈছে বিজেপি শাসিত প্ৰতিখন ৰাজ্যৰ কামৰ খতিয়ান দাঙি ধৰিছে মুখ্যমন্ত্ৰীসকলে ড্ৰাগছ সৰবৰাহকাৰীৰ ৰূপত এবাৰ খোদ আৰক্ষী মহানগৰীৰ বশিষ্ঠত প্ৰায় 20 কোটি টকাৰ মূল্যৰ ইয়াবা টেবলেট জব্দ কৰা হৈছে মণিপুৰৰ আৰক্ষী কনিষ্টবল আৰু আছাম ৰাইফলছৰ এজন জোৱানে সৰবৰাহ কৰিছিল নিচাজাতীয় সামগ্ৰীখিনি বিজনেট দ খাৱৈত সোমাল এখন চাৰিচকীয়া বাহন অলুবাৰী পুৰাকলা পথেৰে গৈ থকা সময়তে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত থকা খাৱৈত সোমাই যায় এখন ছুইফ্ট ডিজায়াৰ বাহন এই ভয়ংকৰ দুৰ্ঘটনাটোত কথমপি প্ৰাণ ৰক্ষা পৰে চালকসহ আৰোহীৰ অনিৰ্দিষ্টকাললৈ বন্ধ উত্তৰ পূবৰ 7 ৰন্ধন গেছ প্ৰকল্পৰ পৰিবহণ সেৱা সোমবাৰৰ পৰা অনিৰ্দিষ্টকাললৈ বন্ধ থাকিব সেৱা উত্তৰ পূব পেক্ট এল পি জি ট্ৰেন্সপৰ্টাৰ এছ'চিয়েচনৰ কেইবাদফীয়া দাবীৰ সমৰ্থনত ধৰ্মঘট মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশৰ পিছতে বানত ক্ষতিগ্ৰস্ত পৰিয়ালক ক্ষতিপূৰণ দিয়াৰ পিছতে জিলাই জিলাই উপস্থিত হৈছে মন্ত্ৰীসকল দৰং জিলাত উপস্থিত অভিভাৱক মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী দৰং জিলাৰ উপায়ুক্ত কাৰ্যালয়ত উপায়ুক্ত প্ৰণৱ কুমাৰ শৰ্মা অতিৰিক্ত উপায়ুক্ত চক্ৰ বিষয়াসকলৰ উপস্থিতিত অনুষ্ঠিত হয় এখন গুৰুত্বপূৰ্ণ বৈঠক মইনা নায়কৰ ঘৰত কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী আঘাতপ্ৰাপ্ত মইনা নায়কৰ ঘটনাৰ তদন্তৰ ঘোষণা ফেক্টৰী পৰিদৰ্শন দণ্ডাধীশৰ জৰিয়তে তদন্ত ঘোষণা শীঘ্ৰেই পৰিয়ালৰ লোকক 13,33,000 টকা দিয়াৰ প্ৰতিশ্ৰুতি সুদীৰ্ঘ 9 বছৰৰ পাছত গৃহ জিলাত উপস্থিত যুৱতী একো ঠাই নেচিনে ক'ত ঘৰ নাজানে তাই বিবুধিত পৰিছে সকলো ঘৰটো বিচাৰি উলিয়াব পৰা নাই দিশহাৰা গৃহহাৰা এগৰাকী যুৱতী 9 বছৰ পূৰ্বে মেলাত পিতৃ মাতৃৰ হাত এৰা গৈছিল যুৱতীগৰাকীৰ তেতিয়াৰে পৰা আপোন ঘৰখনৰ সন্ধানো নাই চিনিও নাপায় যুৱতীগৰাকীয়ে যুৱতীগৰাকীৰ নাম পাবলি ওৰাণ ৰঙাপাৰাৰ এখন মেলালৈ গৈছিল কিশোৰীগৰাকীয়ে কিন্তু মাক দেউতাকৰ সৈতে মেলালৈ যোৱা কিশোৰীগৰাকীয়ে নিজৰ মাক দেউতাক বুলি আন এগৰাকী লোকৰ হাত ধৰি ৰেলযোগে জলপাইগুৰি পাইছিলগৈ তাৰ পাছত জলপাইগুৰিৰ নিউটন পাৰাৰ অনুভৱ নামৰ অনুষ্ঠানটোত থাকি পঢ়া শুনাও কৰিছিল কিশোৰীগৰাকীয়ে প্ৰায় 9 বছৰৰ পাছত নিজৰ পিতৃ মাতৃক বিচাৰি শোণিতপুৰ পালে 14 বছৰীয়া এই কিশোৰীগৰাকী জিলা শিশু কল্যাণ বিভাগে যুৱতীগৰাকীক ঘৰৰ ঠিকনা বিচাৰিছিল কিন্তু কোনো তথ্য দিব নোৱাৰাত বিপাঙত পৰিছে এতিয়া বিভাগটো সম্প্ৰতি কিশোৰীগৰাকীক তেজপুৰৰ নিকামুলস্থিত স্বাধাৰ গৃহ চিলড্ৰেন হোমত ৰাখিছে কিন্তু অতি পৰিতাপৰ বিষয় যে কিশোৰীগৰাকীৰ ৰঙাপাৰাৰ ঘৰ ক'ত নাজানে সেয়েহে বিপাঙত পৰিছে স্বাধাৰ গৃহ চিলড্ৰেন হোম কৰ্তৃপক্ষ তাই যাবলৈ খুবেই মন ঘৰলৈ কিন্তু আমি কোনো এড্ৰেছ পোৱা নাই আৰু আপোনালোকৰ যোগেদি যদি তাই মানে আমি ঘৰখন দিব পাৰোঁ তেতিয়া আমাৰ ভাল লাগিব তেতিয়া নিশ্চয়তো কোনোবাই হ'লেও চিনি পাব তাই আৰু কোনোবাই হ'লেও মানে তাই 9 বছৰ আগত যোৱা বুলি কৈছে সেই ঘটনাখিনি গম পালে আহিব নিচিনা লাগিছে আমাৰ প্ৰশ্ন হয় বাবলিয়ে নিজৰ ঘৰৰ ঠিকনা বিচাৰি পাবনে তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ News18 অসম নৰ্থ ইষ্ট ইতিহাস ৰচিলে নীৰজ চোপ্ৰাই বিশ্ব এথলেটিক্স চেম্পিয়নশ্বিপত আজুৰিলে ৰূপৰ পদক 88.13 মিটাৰ জেভলিন থ্ৰ' কৰি বিশ্ব এথলেটিক্স চেম্পিয়নশ্বিপত পদক জয় কৰা প্ৰথম ভাৰতীয় পুৰুষ হিচাপে পৰিগণিত হৈছে নীৰজ চোপ্ৰা 2003 চনত লং জাম্পত অঞ্জু ববী জৰ্জে লাভ কৰিছিল ব্ৰঞ্জৰ পদক 19 বছৰ পাছত ৰূপজেনেই বিশ্বমুখত এতিয়া পুনৰ দেশৰ মুখ জিলিকাইছে নীৰজে হাৰিয়ানাৰ পানীপথৰ খান্দাৰা গাঁৱৰ কৃষকৰ সন্তান নীৰজ চোপ্ৰা 2021ৰ 7 আগষ্টত টকিঅ' অলিম্পিকত নীৰজে স্বৰ্ণ জয় কৰিছিল আৰু ৰেড লেটাৰ ডে হিচাপে চিৰদিন জিলিকি থাকিব এতিয়া সেয়া ভাৰতীয় এথলেটিক্সৰ ইতিহাসত সেইদিন ধৰি পিছলৈ উভতি চাব লগা হোৱা নাই অৱশ্যে নীৰজে অৱশ্যে ৰূপৰ পদক জিকাৰ পাছত বিশ্ব এথলেটিক চেম্পিয়নশ্বিপৰ প্ৰতিদ্বন্দ্বিতা অলিম্পিকতকৈ কঠিন বুলি জনালে নীৰজ চোপ্ৰাই আমি ভাষ্য শুনাবলৈ চেষ্টা কৰিম নীৰজ চোপ্ৰাৰ নীৰজৰ ৰূপৰ পদক জয়ৰ পাছত আনন্দৰ জোৱাৰ উঠিছে দেশৰ বিভিন্ন প্ৰান্তৰ লগতে গৃহ ৰাজ্য হাৰিয়ানাত নাচি বাগি আনন্দ উল্লাসত ভাহি গৈছে নীৰজৰ পৰিয়ালৰ লোকো দৃশ্য দেখুৱাইছোঁ আমেৰিকাৰ অৰিগনত অনুষ্ঠিত বিশ্ব এথলেটিক্স চেম্পিয়নশ্বিপত স্বৰ্ণ জয় কৰিছে গ্ৰেনাডাৰ এণ্ডাৰছন পিটাৰ্ছে 90.54 মিটাৰ জেভলিন থ্ৰ' কৰি পিটাৰ্ছে স্বৰ্ণ জয় কৰাৰ বিপৰীতে 88.13 মিটাৰত ক্ষান্ত থাকিব লগা হ'ল নীৰজ চোপ্ৰা
2016 চনত 20 অনুৰ্ধৰ বিশ্ব চেম্পিয়নশ্বিপত নীৰজ চোপ্ৰাই স্বৰ্ণ পদক জয় কৰোঁতে ব্ৰঞ্জৰ পদকতে খান্ত আছিল এণ্ডাৰছন পিটাৰ্ছ আনকি 2021ৰ টকিঅ' অলিম্পিকৰ ফাইনেলতো প্ৰৱেশ কৰা নাছিল এণ্ডাৰছনে এবছৰ পাছত বিশ্ব চেম্পিয়নশ্বিপত স্বৰ্ণ জয় কৰি সেইজন এণ্ডাৰছনে চমকিত কৰিলে বিশ্ববাসীক নিজৰ স্তৰ উত্তীৰ্ণ কৰি পৰৱৰ্তী টুৰ্ণামেণ্টত এণ্ডাৰছন পিটাৰ্ছক নীৰজ চোপ্ৰাই ঘটুৱাব পাৰিব বুলি বা হৰুৱাব পাৰিব বুলি আশা কৰিছে দেশবাসীয়ে এই মুহূৰ্তত নীৰজ চোপ্ৰাৰ ভাষ্য আগবঢ়াইছো सिल्वर जीता है देश के लिए और अभी अगले साल फिर हमारी वर्ल्ड चैंपियनशिप में कोशिश करें कि वहाँ पे वो इससे बेटर करें और बहुत बहुत थैंक यू करता हूँ साई का टॉप्स का फेडरेशन का हमारी गवर्नमेंट का जिन्होंने मुझे इतना सपोर्ट किया और कोच दिया है फॉरेन कोच है और बाहर ट्रेनिंग के लिए भेजा है और जिससे मैं हर कंपटीशन खेल सकता हूँ बाहर के जो इंटरनेशनल कंपटीशन होते हैं और आशा करता हूँ कि ऐसे ही हर स्पोर्ट्स में हमको सपोर्ट मिलता रहेगा और हमारा देश है जो और तरक्की करेगा स्पोर्ट्स में গৰমৰ বন্ধ আৰু কিছু নষ্টালজিয়া লৈ আহিম এটা বাণিজ্যিক বিৰতিৰ পাছত আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম পাপু ঘোষে সকলোৰে সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে পাপু ঘোষে কৃষকৰ সমস্যাৰ ওপৰত ভিত্তি কৰি আঁকি উলিয়াইছে 10খনতকৈও অধিক ছবি পাপু ঘোষৰ শিল্পকলাই আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো সমাদৰ লাভ কৰিছে কৃষকৰ সমস্যা সম্বন্ধীয় 3খন ছবি ইতিমধ্যে ইউকেৰ এজন কলা সংগ্ৰহকে ক্ৰয় কৰিছে বুলি জানিবলৈ দিছে শিল্পীগৰাকীয়ে কৃষকৰ সমস্যাক লৈ ছবি আঁকি আছোঁ এলানি ছিৰিজ কৰিছোঁ ভাল লাগিছে অনুপ্ৰাণিত হৈছোঁ আৰু নেক্সট মানে পৰৱৰ্তী পৰ্যায়ত কামবোৰ কৰি যাবলৈ আৰু সকলো শিল্পীয়ে হয়তো তেনেকুৱা এনেকুৱা যদি এটা প্লেটফৰ্ম পায় তো নিশ্চয় অনুপ্ৰেৰণা পোৱাৰে এটা বাৰ্তা বুলি মই ভাবোঁ লগতে সেই বিদেশী সংৰক্ষকগৰাকীয়ে পাপু ঘোষৰ নতুন ছবিত আপ্লুত হৈ অহা 16 বা 17 জুলাইত পুনৰ ছবি ক্ৰয় কৰিবলৈ কাজিৰঙালৈ আহিব বুলি জানিবলৈ দিয়ে শিল্পীগৰাকীয়ে ইয়াকে লৈ উৎসাহিত হৈ পৰিছে চিত্ৰশিল্পীগৰাকী উল্লেখযোগ্য যে সৰুৰে পৰা চিত্ৰশিল্পৰ প্ৰতি আগ্ৰহী পাপু ঘোষে গুৱাহাটী আৰ্ট কলেজৰ পৰা চিত্ৰকলাত আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰি কলিকতা বিশ্ববিদ্যালয়ৰ পৰা চিত্ৰকলা বিষয়ত মাষ্টাৰ ডিগ্ৰী গ্ৰহণ কৰিছে কাজিৰঙাৰ পৰা বিতুপন বৰা নিউজ 18 অসম নৰ্থ ইষ্ট চালকৰ অবিহনে পথাৰত পাৱাৰ টিলাৰ চলি অসমৰ এজন যুৱকে 10 দিনৰ কষ্টৰে অসাধ্য সাধন কৰি উলিয়াইছে চালক অবিহনে পাৱাৰ টিলাৰে পথাৰত মাটি চহ কৰিছে দুলিয়াজানৰ 1নং নাওখলীয়া মাজগাঁৱৰ নিবাসী হীৰেণ গগৈ আৰু জুৰি গগৈৰ একমাত্ৰ পুত্ৰ অয়ন গগৈয়ে সাজি উলিয়াইছে এই ব্যতিক্ৰমী পাৱাৰ টিলাৰখন অয়ন গগৈৰ এই উদ্ভাৱনৰ আঁৰত আছে এটা আমোদজনক কাহিনী কিছুদিনৰ পূৰ্বে পিতৃয়ে এদিন অয়নক পথাৰত হাল বাবলৈ ক'লে পিছে পথাৰত হাল বাবলৈ কষ্ট হোৱাত অয়নে পিতৃক ক'লে তেওঁ ৰিমটৰ সহায়ত চলাব পৰাকৈ এখন পাৱাৰ টিলাৰ সাজি উলিয়াব পিছে পিতৃয়ে পুত্ৰক ইটিকিং কৰাত অয়নে সংকল্প ল'লে পাৱাৰ টিলাৰ ৰিমটেৰে চলাৰ ব্যৱস্থা কৰিবই অলপ সময় হাল বালে হাল বাই পেলাই মোক ক'লে যে পাপা মই আৰু হাল নাবাওঁ মোলো কিয় নহয় হাল নাবালেতো নহ'ব আমি হাল বাওঁ কাম বাকী কামো কৰোঁ কৈছোঁ যে নহয় বাবা মই হাল বাম কিন্তু হাল বোৱা মোৰ পদ্ধতিটো সলনি হ'ব মোৰ কি পদ্ধতি কৈছে যে নহয় বোলে মই ঘৰত বহি পেলাই ৰিমটেদি হাল বাম মই সেই কথাটো বৰ হাঁহি পেলাই কৈছিলোঁ বোলো এইটো সম্ভৱ নহয় তো সেই কথাটো হয়তো তাৰ মগজুত ক্ৰিয়া কৰিলে আৰু শেষত গৈ পেলাই এই ট্ৰেক্টৰখন ৰিমটেৰে চলোৱাৰ মানে হেৰি হ'ল পিতৃৰ ইটিকিঙক প্ৰত্যাহ্বান হিচাপে লৈ 10 দিন অধ্যয়ন কৰি মাত্ৰ 2টা দিনৰ ভিতৰতে প্ৰস্তুত কৰি উলিয়ালে ৰিমটেৰে চলা পাৱাৰ টিলাৰ গাড়ীৰ ৱাইপাৰ মটৰ আছে আপুনি ঘূৰাব পাৰে ট্ৰেক্টৰখন যেনি তেনি
প্লাস স্পীড কন্ট্রোল করব পারে রখাব পারে বেশি দিন না আমরা দুদিন লাগিছে বানাওতে হয় আগতে বনাইছো ড্রোন বনাইছো আপনার ট্যাঙ্ক বনাইছো তারপর ইনকিউবেটর বনাইছো প্লাস আপনার সুইচ টেপিলে মানে ইলেকট্রিক যে কোনো ইকুইপমেন্ট অন করব পারা বনাইছিল হয় মই এটা দশম শ্রেণী পড়ি আছো আপনার এটা আর ভবিষ্যতে ইঞ্জিনিয়ারিং করা মন আছে কৃষকর ইমান হেৰি নালাগে একে জায়গাত বহি আপনি চাই চাই করে থাকবে পারে মেধা সম্পন্ন অয়নে ড্রোন রিমোট গাড়ি তৈয়ার করে উলিওয়ার পিছতে এই চালক অবিহনে চলাব পরাক সাজি উলিয়াইছে এই পাওয়ার টিলার ভবিষ্যতে এজন অভিযন্তা হওয়ার সপন পুহি রখা অয়নে অনাগত সময় চালক অবিহনে চলাব পরাক এখন চারিচকিয়া গাড়ি নির্মাণ করার কথা অবগত করেছে কিশোরগীর এই চমকপ্রদ আবিষ্কারে সচাক কৃষক রাইজ যথেষ্ট উপকৃত হব বলে আশা প্রকাশ করেছে লোকে লোকারণ্য বাক্সার পর্যটনস্থলী দ্বারাগাঁও আপুনি চাই আছে চুপাৰ প্ৰাইম 18 গৰম বন্ধ শব্দ দুটাৰ যেন মাদকতাই সুকীয়া শিশুসকলৰ মাজত গৰম বন্ধক লৈ গৰম আলোচনা হৈ আছে কৃত্ৰিমতা আধুনিকতাই স্পৰ্শ কৰিব নোৱাৰা এজাক শিশুৰ গৰম বন্ধ কেনে গ'ল চাওঁ আহক কৃত্রিমতা আধুনিকতায় স্পর্শ করব নোৱাৰা এজাক শিশু সমগ্র বিশ্বকে কৃত্রিমতায় চুই যার সময়তো একাংশ শিশু কিশোর এক নিভাজ পরিবেশত ডাঙর দীঘল হয়েছে তথাকথিত আধুনিকতাত বিলীন হৈ তাহানিৰ দিনৰ দৰে তেওঁলোকে তামোলৰ ঢকুৱাৰ গাড়ীত উঠি খেলিছে বাৰীৰ কথা জামু খাই ফুৰিছে বৰশী বাইছে বিভিন্ন থলুৱা খেল খেলিছে কেঁচামাটিৰ গোন্ধে আমোলমোলাই থকা এয়া নিভাজ গাঁৱৰ পৰিৱেশ জীয়কৰ গ্ৰাম্যাঞ্চলত আজিও বিৰাজ কৰিছে এনে পৰিৱেশ আগৰ দিনত আমি গৰম বন্ধ বুলি ক'লে কেনেকুৱা আমেজ লগা দিন এটা আহি আছে বুলি ভাবি থাকো গৰম বন্ধত মানে প্লেন লওঁ বহুত বিশেষকে মামাৰ ঘৰলৈ যোৱা কথাটো থাকেই আৰু মামাৰ ঘৰলৈ যাম তাৰোপৰি লগৰ ল'ৰা ছোৱালীৰ লগত আম কঁঠাল যাৰ ঘৰত যি থাকে তাৰোপৰি বিশেষকে সেইকিনি আমি সাঁতোৰো পুখুৰী আছে পুখুৰীত আমি গোটেই ল'ৰা ছোৱালীবোৰ লগ খাই খুব সাঁতোৰো তাহানিৰ গৰম বন্ধৰ এইবোৰ মাদকতা বহুতৰ বাবে এতিয়া সাধুকথাৰ দৰেই হ'ল আচলতে সেই পৰিৱেশবোৰ আজিকালি একেবাৰে দেখিবলৈ নাইকিয়া হৈ গৈছে আৰু এইটো সময়ত যিহেতু আম কঁঠাল লেটেকু এইবিলাক পকা পকে লাগে আৰু আমি সেইবোৰ খাওঁ বতাহ মাৰে আমবোৰ পৰে মামাহঁতে আনি আমবোৰ আমাক দিয়েহি খাবলৈ সেই পৰিৱেশবোৰ সঁচাকৈয়ে দেখিবলৈ পোৱা হোৱা আজিকালি নাই এইবোৰ বিভিন্ন খেল ধেমালিয়ে শিশুৰ মন জীপাল কৰি তোলাৰ বিপৰীতে এতিয়া গৰম বন্ধৰ সময়ছোৱাত অধিকাংশ শিশু মোবাইল ফোন কম্পিউটাৰ গেমতে আবদ্ধ হৈ পৰিছে ঘৰৰ ভিতৰতে আপোন পাহৰা হৈ এতিয়াৰ বহু শিশু এনেদৰে মোবাইলতে ব্যস্ত হৈ থাকে সেইবোৰ পৰিৱেশ দিয়াতকৈ এতিয়া মোবাইল ভিডিঅ' গেম বা টিভি এইবিলাকৰ লগতে তাহাঁতক আমি তাহাঁতক ৰাখিবৰ পৰিচয় কৰাই দিছোঁ নাই আজিকালি ভেকেশ্যন বুলি ক'লে শ্বিলং যোৱা চেৰাপুঞ্জী যোৱা বা এইবোৰ চেণ্ট্ৰেল মলত গৈ পেলাই গেম খেলা এইবিলাকৰ পৰিৱেশ বেছি দেখা গৈছে জকৰ পৰা দিগন্ত হাজৰিকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কণ্ঠশিল্পী মন্টুমণিৰ নতুন গীত মুকলি ৰাঙলী ফাগুন শীৰ্ষক গীতটো মুকলি কৰা হৈছে মহানগৰীৰ ঘোঁৰামৰাৰ মন্টুমণিৰ বাসগৃহত আনুষ্ঠানিকভাৱে মুকলি কৰা হৈছে গীতটো ৰাঙলী ফাগুন এটি খুব সুন্দৰ গীত আপোনালোকৰ মাজত আগবঢ়াই দিছোঁ ভিডিঅ'ৰ ৰূপত খুব সুন্দৰ এটা কাহিনী
আচ্ছা, গীতটো খুব সুন্দৰ, গীতটি খুব সুন্দৰকৈ কম্প'জ কৰিছে সমীৰ আছে, সমীৰে কৰিছে, পলা গগৈ মিউজিক কৰিছে বন্ধু, আৰু মই যিমান পাৰিছোঁ ভালদৰে গাবলৈ চেষ্টা কৰিছোঁ। দিগন্ততাই খুব সুন্দৰকৈ মিক্স মাষ্টাৰ কৰি দিছে, গতিকে সকলোকে ধন্যবাদ জনাইছোঁ। আৰু ভিডিঅ'টো অপুৰাজ আছে, অপুৱে খুব সুন্দৰকৈ ডিৰেকশ্যন কৰিছে। এই গীতটি আশা কৰোঁ খুব সুন্দৰকৈ আপোনালোকে আঁকোৱালি ল'ব। আৰু অভিনয়ত আছে সুব্ৰত দেউৰী আৰু ঋষা কলিতা। মোৰ বন্ধু কেইজনমানো আছে, অনুপ শইকীয়া বৰ ডাঙৰ এটা পাৰ্ট কৰিছে তেখেতে। মইনা নায়কৰ ঘৰত কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী উপস্থিত হৈছে। লেপেটকটা চাহবাগিচাত ঘৰ মইনা নায়কৰ। ঘটনা সন্দৰ্ভত তদন্তৰ ঘোষণা কৰিছে তেখেতে। ফেক্টৰী পৰিদৰ্শন দণ্ডাধীশৰ জৰিয়তে তদন্ত ঘোষণা কৰিছে। শীঘ্ৰে পৰিয়ালৰ লোকক 13,33,000 টকা দিয়াৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে। এটা স্থায়ী চাকৰি প্ৰদান কৰা হ'ব মইনা নায়কৰ পৰিয়ালকো, সেই কথাও তেখেতে ঘোষণা কৰিছে। এই মুহূৰ্তত তেখেতৰ ভাষ্য আগবঢ়াইছোঁ। বিষয় লৈ পিনে মই অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক যোৱাকালি লগ কৰিছিলোঁ দিল্লীত, আৰু কৈছিলোঁ তেওঁৰ চিকিৎসাৰ কাৰণে যিখিনি পৰা যায় চৰকাৰ ফালৰ পৰা কৰিব লাগিব। কিন্তু ইতিমধ্যে মেনেজমেণ্টে কৈছে যে যিখিনি চিকিৎসাত খৰচ হ'ব গোটেইখিনি তেওঁলোক বহন কৰিব। আৰু আমি কোৱা হৈছে যে তেওঁ যদি ভাল হৈ যায় আৰু চাকৰি কৰিব বিচাৰে, তেতিয়া কাৰণ অস্থায়ী শ্ৰমিক আছিল তাই, আৰু সেইকাৰণে পাৰ্মানেণ্ট যদি দিবলগীয়া হয় দিয়া হ'ব। আৰু তেওঁ ভাবে যে নহয় মোৰ ঘৰৰ কোনোবা এজনক দিব লাগে পাৰ্মানেণ্ট চাকৰি এটা, দিয়াৰ কাৰণে ইতিমধ্যে সিদ্ধান্ত এটা লোৱা হৈছে। আৰু আমি ইতিমধ্যে হিচাপ কৰি চাইছোঁ, প্ৰায় 13,33,000 টকা এটা দিয়াৰ কাৰণে ইতিমধ্যে আমাৰ প্ৰশাসনৰ ফালৰ পৰা সিদ্ধান্ত লৈছে। কাৰণ তেওঁৰ বয়সটো একেবাৰে কম, 24 বছৰ, কাৰণ তেওঁ 60 বছৰলৈকে চাকৰি কৰিলেহেঁতেন, আৰু সেই 60 বছৰ চাকৰি কৰোঁতে যিমান পইচা পাব ঠিক তেনেকৈ হিচাপ কৰি এটা ওলোৱা হৈছে, প্ৰায় 13,33,000 টকাৰ এইখিনি দিয়াৰ কাৰণে ইতিমধ্যে সিদ্ধান্ত আমি লৈছোঁ। যদি মতা মানুহ থকা হ'লে এইটো ঘটনা কেতিয়াও নহ'লহেঁতেন, কাৰণ ছোৱালী হোৱাৰ কাৰণে চুলি অলপ দীঘল আছিল আৰু সেইকাৰণে এই ঘটনাটো ঘটিবলৈ পাইছে। ডিগবৰ ইণ্ডিয়া ক্লাবত সফলভাৱে অনুষ্ঠিত হয় ফেশ্বন আইকন অফ আসাম ছিজন 2022ৰ মিছ মিষ্টাৰ কিডছ আৰু টিনছৰ ফেশ্বন শ্ব'। আৰু ইয়াৰে সৈতে সামৰিছোঁ আজিৰ ছুপাৰ প্ৰাইম 18। বিদায় লৈছোঁ, মই কৃপাঞ্জলে, নমস্কাৰ। আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট, সূৰ্য চিমেণ্ট, অটুট ঘৰ অটুট অসম। দিৰিঙৰ শীতল পানী দেহ মন সাত কৰিবলৈ ধপলিয়াই আহিল সহস্ৰাধিক লোক। হয় লোকাৰণ্য বাক্সাৰ দ্বাৰাগাঁও, পৰ্যটকেৰে ভৰি পৰিছে পৰ্যটনস্থলী দ্বাৰাগাঁও। দিৰিং নৈৰ শীতল পানীত দেহ মন সাত কৰিবলৈ এতিয়া দ্বাৰাগাঁৱলৈ ঢাপলি মেলিছে সহস্ৰাধিক লোক। উল্লেখযোগ্য যে এসপ্তাহ পূৰ্বে নিউজ 18ত সম্প্ৰচাৰ হৈছিল দ্বাৰাগাঁৱৰ